नमस्कार बंधु हकल आको नतुन एटा रेसिपिर होइते आपनालोकर माजले आहिलु केदिनमान आगते मय इन्स्टेन्ट राभा इडलिर एटा भिडिओ आगबढ़ाइसिलु आजि मय आपनालोकक बनाय देखुवाम एई ड्राई पाउडारटो आपनालोके घरते बनाय केनेकै समाहलके स्टोर करि राखिबो पारे गटिके देइ नकरु आजि भिडिओटो आरम्भ करिसु मय मेजारिंग कापेरे 2 कप सुजि लैछु आरो इयार बारे लागिबो आमाक 2 चामुच बुटर दालि आरो 2 चामुच बाकलि नहुवा माटि दालि लगते लैछु एसामुच कोला हरियो आरो एसामुच होरुकय काटिलुवा काजु आरो कनमान नरहिंह पात एतिया गेसत मय पेन एखन गरम हबो दिलु इयात दिम एतिया 3 चामुच रिफाइन तेल रिफाइनर हलनि घी व्यवहार करिबो पाइले बेसी ভাল तेलखिनि सामान्य गरम हुवात इयात कोला हरियो दिलु लगते दिसु बुटर दालि बुटर दालिखिनि प्रथमते के सेकेंड मान भाजि लम गरम तेलत हरियो दिले खूब फुनकाले फुटि आहे बाबे मय तेल सामान्य गरम हुवात दिसु एतिया इयात दिब लैछु माटि दालि बाकलि नहुवा माटि दालि एखिनिउ के सेकेंड मान भाजि लम ए समयखिनित गेसटो एकेबारे लो राखिसु नहले फुनकाले जलि आहिबो आरो बुटर दालिखिनि अकनमान रंगसुवा करिब लागिबो बुटर दालिखिनि सामान्य रंगसुवा हुवात इयात दिलु एतिया आगते काटि थुवा काजु आरो नरहिंह पात फुरुकय काटि लैछु आरो इयात जिमाने बेसी नरहिंह पात दिया हाय हिमाने बेसी खाबोलै ভাল হয় গুটেখিনি এবাৰ ভালদৰে ভাজি লোৱা হল ইয়াত দিলু এতিয়া সুজি আৰু সুজি দিয়াৰ পিছত লগে লগে গুটেখিনি এবাৰ ভালদৰে মিলাই লৈছো এতিয়া গুটেখিনি ভাজিব লাগিব লো ফ্লেমত 4 পৰা 5 মিনিটৰ বাবে আৰু গেছ অকণমান সময়ৰ কাৰণেও বঢ়াই নিদিও যদি জ্বলি যায় তেতিয়া ইয়াৰ টেষ্টটো সম্পূৰ্ণ বেয়া হৈ যাব আৰু এইদৰে আপোনালোকে ইডলি পাউডাৰ বনাই সমাহলৈকে ষ্টোৰ কৰি ৰাখিব পাৰে আৰু যদি কোনোবা আলহী আহে তৎক্ষণাত ইডলি বনাই দিব পাৰে ঘৰত একো নাথাকিলেও সুবিধা হয় এতিয়া এইখিনি ভালদৰে মই ভাজি লৈছো আৰু লগে লগে বেলেগ এটা বাচনত উলিয়াই লম সুজিখিনি এতিয়া এখন প্লেটত উলিয়াই ৰাখিলো আৰু ভালদৰে ঠাণ্ডা হ'ব দিম সম্পূৰ্ণ যেতিয়া ঠাণ্ডা হ'ল তেতিয়া ইয়াত দিব লৈছো আধা চামুচ নিমখ বৰ্তমান সোৱাদ অনুযায়ী নিমখ বুলি কোৱা নাই লগতে আধা চামুচ বেকিং পাউডাৰ আৰু আধা চামুচ বেকিং সোডা সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছতহে বেকিং পাউডাৰ আৰু বেকিং সোডা দিব লাগে এতিয়া গোটেইখিনি এবাৰ ভালদৰে মিলাই লৈছো যাতে সুজিৰ লগত নিমখ বেকিং পাউডাৰ আৰু সোডা ভালদৰে মিহলি হয় গোটেইখিনি ভালদৰে মিলাই হোৱাৰ পিছত এতিয়া ৰাখিম মই এটা সাফা সিসাৰ বটলত এই পাউডাৰটো যদি কাছৰ বটলত ৰখা হয় তেতিয়া বহু দিনলৈ ভাল হৈ থাকে এই পাউডাৰখিনি যদি আমি বজাৰত কিনিবলৈ যাওঁ তেতিয়া আমাৰ পৰা বহুত বেছি দাম লোৱা হয় কাৰণ ইয়াত ড্ৰাই ফ্ৰুটছ দিয়া আছে লগতে দাইল দিয়া আছে আৰু ঘৰতে এইদৰে সাধাৰণভাৱে বনাই ল'ব পাৰে যেতিয়া মন যাব তেতিয়া ফ্ৰিজৰ পৰা উলিয়াই দৈ আৰু পানী যোগ কৰি ইডলি বনাই খাব পাৰে এবটল পাউডাৰ হৈ গ'ল ইডলিৰ বাবে এতিয়া ফ্ৰিজত ষ্টোৰ কৰিম আৰু আপোনালোকক মই ইডলি বনাই দেখুৱাম ইয়াৰ আগতেও মই ইডলি বনাই দেখুৱাইছোঁ কিন্তু আজি ড্ৰাই ফ্ৰুটছৰ ৰাভা ইডলি বনাই দেখুৱাম ইয়াৰ বাবে বাটি এটাত লৈছোঁ মই আধা কাপ দৈ আৰু আধা কাপ লৈছোঁ পানী প্ৰথমতে দৈখিনি বিট কৰি ল'ম পানী পিছতো দিব পাৰি কিন্তু সুজি যিহেতু দিয়া হ'ব পানীখিনি সোনকালে এবজৰ্ব কৰি ল'ব মই আগতে আধা কাপ পানী দি লৈছোঁ এতিয়া দিলোঁ একাপ সুজি আৰু গোটেইখিনি প্ৰথমতে ভালদৰে মিলাই ল'ম ইয়াত বৰ্তমান একো দিব লগা নাই নিমখো দিয়া আছে বা বেকিং চ'ডা পাউডাৰো দিয়া আছে গোটেইখিনি এবাৰ ভালদৰে মিক্স কৰি মই আধা ঘণ্টাৰ বাবে ঢাকি ৰাখিম আৰু আধা ঘণ্টাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ আধা ঘণ্টাৰ পিছত যেতিয়া পানী কম হৈ আহিল তেতিয়া মই নিজৰ হিচাপত বেটাৰটো ঠিক কৰি ললোঁ ইমান বেছি দেখুৱাই থকা নাই কাৰণ আগতেও এটা ভিডিঅ' শ্বেয়াৰ কৰি ৰাখিছোঁ আৰু এতিয়া মই ইডলি ষ্টেণ্ডত তেলেৰে গ্ৰিজ কৰি লৈছোঁ ইয়াত এতিয়া বেটাৰ দিম যদি আগৰ ভিডিঅ'টো আপোনালোকে কোনোবাই চোৱা নাই মই আই বাটন বা ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে চাব পাৰিব আৰু এই বেটাৰখিনি দিওঁতে একেবাৰে কমকৈ দিব
কারণ ফুলি যেহেতু আহিব যদি বেছি দিয়া হয় তেতিয়া বাহির ফালে বাগৰি আহে। এতিয়া ইডলি বনাবলৈ ৰেডি হৈ গল আৰু ইডলি বনাবলৈ মই পানী গৰম কৰি ৰাখিছিলোঁ। পানীখিনি উতলি আছে আৰু ভাপ যাবলৈ এদৰে দিয়া হল। উতলি থকা পানীত এতিয়া মই ষ্টেণ্ডটো বহুৱাই দিছোঁ। যদি ডাঙৰ কুকাৰ থাকে তেতিয়া কুকাৰটো বনাব পাৰে। এতিয়া ঢাকি ৰাখিলোঁ আৰু 10ৰ পৰা 15 মিনিটৰ বাবে মই মিডিয়াম ফ্লেমত এখিনি হ'ব দিম। 10ৰ পৰা 15 মিনিটৰ পিছত দেখুৱাইছোঁ হৈ গ'ল আৰু মই উলিয়াই আপোনালোকক দেখুৱাম। অকণমান ঠাণ্ডা হোৱাৰ পিছত মই ইডলিকেইটা উলিয়াই লৈছোঁ আৰু উলিয়াবলৈ ইমান সহজ হৈছে চাওকচোন। প্ৰথম ইডলিটো উলিয়াই হৈ গ'ল আৰু বাকীকেইটাও এতিয়া উলিয়াই লওঁ। আৰু আপোনালোকে যদি এইদৰে ইডলি বনাই খোৱা নাই এবাৰ খাবচোন, গ্যারান্টি দিব পাৰোঁ খাবলৈ বহুত বেছি টেষ্টি হয়। আৰু যিসকলে ড্ৰাই ফ্ৰুটছ খাবলৈ ভাল পায় তেওঁলোকে ভাল পাব। আৰু এটা আপোনালোকক দেখুৱাই আছোঁ কিমান সফট হৈছে। আৰু আজি ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে এবাৰ কমেন্ট এটা কৰি জনাবলৈ নাপাহৰিব। যদি ভাল লাগে লাইক এটা কৰিব বুলি আশা কৰিলোঁ। আৰু যদি কোনোবা মোৰ চেনেলটো নতুনকৈ আহে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব। পুনৰ আহি আছোঁ এনেকুৱা কিছুমান নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ টেক কেয়াৰ এণ্ড বাই বাই।